It UNSW Women Utkhobot Jilikilo Homia. Bisovikat University of New South Wales at Onoda Guhai Namot Prekya Griho. Rongali Bihur Botor Protizan of Homiak Alodito Koribopora Aneta Kobor. White House or Presidential Innovation Fellow Tota Sasto Govikona Hontar Jesto Upodesta Hisape Okom Hontan Doctor Rupomjuti Horma Nizukto Huar Pisot Eibar Australia Sydney State Bisovikat University of New South Wales at Jilikil, Egoraki Ohomia, Biduki, Mohila. Obesity Hombranto Uso Hikanostan Honor, Kunu Podovit, Nujito Huanasil. Unoisco Unohati Sonote Uso Hikanostan Honor, for a Protom Mohila Hisape, Snatokutro degree lap Kora Egoraki Biduki Namot, Namfron Kora Huse, University of New South Wales or Eti. প্রেক্ষা গৃহ জিটু খবরে নিশ্চিতভাবে প্রতিজন অসমীয়াক গৌরবান্বিত কৰিছে এই বিটুকি মহিলা গৰাকী হল প্ৰয়াত অন্নদা গুহাই সম্ভ্ৰান্ত বিশ্ববিদ্যালয়খনৰ পৰিষদে প্ৰাক্তন ছাত্ৰী আৰু মহিলা অধ্যাপক কৰ্মচাৰীসকলক স্বীকৃতি প্ৰদানৰ বাবে এক অভিলাকী পদক্ষেপ হিচাপে আয়োজন কৰে UNSW Women হিৰকক অনুষ্ঠানৰ ইয়াৰ অংক হিচাপে যোৱা 18 এপ্ৰিলত আয়োজিত এক আৰম্ভৰ পূৰ্ণ অনুষ্ঠানত মোট 65 গৰাকী প্ৰাক্তন ছাত্ৰী আৰু মহিলা অধ্যাপক কৰ্মচাৰীক আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰা হয় য'ত স্থান লাভ কৰিছে অসমৰ প্ৰচুৰ মেধা সম্পন্ন প্ৰয়াত অন্নদা গুহায়েও UNSW Women অনুষ্ঠানত ইউনিভাৰ্চিটি অৱ নিউ চাউথ ৱেলছৰ 17টা অট্টালিকা আৰু এলেকা উচ্চ শিক্ষানুষ্ঠানখনৰ ৰেপ উঠি ফুৰ্ব জড়িত বিশ্বৰ বিভিন্ন প্ৰান্তৰ কেইবাগৰাকী মহিলাৰ নামত নামকৰণ কৰা হয় অসমৰ প্ৰয়াত অন্নদা গুহাইৰ নামত নামকৰণ কৰা হৈছে লেকচাৰ থিয়েটাৰ GO6ৰ আইভনটৰিন চেণ্ট্ৰেল লেকচাৰ ব্লক 2 উল্লেখ্য যে চাংহাৰী জালা বাসিন্দা প্ৰখ্যাত শিক্ষাবিদ প্ৰয়াত মহেন্দ্ৰনাথ গুহাই আৰু প্ৰয়াত হৰত কুমাৰী গুহাইৰ কন্যা অন্নদা গুহাইৰ জন্ম হৈছিল 1929 চনৰ 15 অক্টোবৰত সৰুৰে পৰা প্ৰচুৰ মেধা সম্পন্ন পিতৃ-মাতৃৰ তৃতীয় সন্তান অন্নদা গুহাই দেউতাকৰ চাকৰি সূত্ৰে ঘূৰি ফুৰিবলগীয়া হোৱাত বিভিন্ন স্থানত শিক্ষা গ্ৰহণ কৰিছিল যদিও 1944 চনত গোলাঘাটৰ মিছন স্কুলৰ পৰা প্ৰথম বিভাগত হাই স্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হয় ইয়াৰ পিছত তেওঁ কঠন মহাবিদ্যালয়ত বিজ্ঞান শাখাত অধ্যয়ন কৰে ৰসায়ন বিজ্ঞানৰ সন্মান হ স্নাতক ডিগ্ৰী লাভ কৰাৰ পিছত তেওঁ যোগদান কৰিছিল ৰাজ্য চৰকাৰৰ কৃষি বিভাগত যে ইয়াৰ পূৰ্বে তেওঁ পানবজাৰ গাৰ্লছ স্কুলত কিছুদিন শিক্ষকতাও কৰে 1955 চনত তেওঁ কেন্দ্ৰীয় চৰকাৰৰ কলম্বো প্লেনৰ অধীনত উচ্চ শিক্ষাৰ বাবে বিদেশলৈ যোৱাৰ কাৰণে বাছনিভুক্ত হয় সেই মৰ্মে দুবছৰীয়া এক ডিপ্ল'মা পাঠ্যক্ৰমৰ শিক্ষা গ্ৰহণ কৰিবলৈ তেওঁ ইউনিভাৰ্চিটি অৱ নিউ চাউথ ৱেলছত নামভৰ্তি কৰে সমান্তৰালভাৱে তেওঁ বিশ্ববিদ্যালয়খনৰ স্কুল অৱ কেমিকেল ইঞ্জিনিয়াৰিঙত স্নাতকোত্তৰ শাখাটো ভৰ্তি হয় 1959 চনত তেওঁ তাৰ পৰা এম এছ চি বৰ্তমান এম টেক ডিগ্ৰী লাভ কৰে আৰু অসমলৈ উভতি আহে প্ৰয়াত অন্নদা গোহাঁইৰ টেচিছৰ বিষয়বস্তু আছিল প্ৰডাকশ্যন অৱ হাই কোৱালিটি অৰেঞ্জ জুইচ কনচেনট্ৰেট সেই বছৰেই তেওঁ শিৱসাগৰৰ অসামৰিক সেৱাৰ বিষয়া জিতেন্দ্ৰনাথ গোহাঁইৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল অসমলৈ উভতি আহি প্ৰয়াত অন্নদা গোহাঁই পুনৰ কৃষি বিভাগৰ চাকৰিত যোগদান কৰে তেওঁৰ চাকৰিকালৰ উল্লেখনীয় খ্যাতি হৈছে সেই সময়ৰ অসমৰ ৰাজধানী শ্বিলঙত স্থাপন হোৱা প্ৰখ্যাত এম ৱাই জি ফ্ৰইট নামৰ উদ্যোগটো যিটো বৰ্তমানেও চলি আছে কৃষি বিভাগৰ যুটীয়া আৰু অতিৰিক্ত সঞ্চালক পদত কাৰ্যনিৰ্বাহ কৰাৰ সময়ছোৱাত তেওঁ 19টা কমিউনিটি ট্ৰেইনিং চেণ্টাৰ ৰাজহুৱা ব্যৱহাৰৰ বাবে গঢ়ি তুলিছিল ইয়াৰে কেইবাটাও বৰ্তমানেও কাৰ্যক্ষম হৈ আছে 1987 চনৰ অক্টোবৰ মাহত চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিলেও নিজকে বিভিন্ন সামাজিক কাম কাজৰ সৈতে সক্ৰিয়ভাৱে জড়িত কৰি ৰাখিছিল প্ৰয়াত অন্নদা গুহাই 2011 চনৰ 19 ছেপ্টেম্বৰত 82 বছৰ বয়সত তেওঁ এলীলা সম্বৰণ কৰে মৃত্যুৰ পিছতো প্ৰখ্যাত ইউনিভাৰ্চিটি অৱ নিউ চাউথ ৱেলছৰ তৰফৰ পৰা প্ৰয়াত অন্নদা গুহাইলৈ আগবঢ়োৱা উক্ত স্বীকৃতি নিশ্চিতভাৱে একক আৰু অনন্য